এইটোৱে চাবলৈ বাকী আছিল। সকাল বহুত ইণ্টাৰেষ্টিং হয় তোমাৰ। উৰুকা দিনা ৰাতিপুৱা মাঘৰ বিহু দিনা ৰাতিপুৱা খতম এনে কিছুমান যোগাৰৰ কাৰণেই চীন আৰু আমেৰিকাই আমাক বৰদেউতা বুলি কয়। আমেরিকার সিসিটিভি, ইংল্যান্ডর সিসিটিভি, অসমর সিসিটিভি, গরম পানি করার নিনজা টেকনিক, উৰুকা নিশাৰ বুদ্ধি, এইবোৰ টেলেণ্ট হেনো অকল অসমতহে আছে, অসমৰ বাহিৰত যাব দিব নোৱাৰি দেই। এইখন মামাই দিয়া ৰঙা স্কুটিহে ধুমঠিৰ পানীত চলা বাইক নহয় নহয়। এইটো নাক বুলি ভাবিছা হয়নে? এইটো ফেশ্বন চাবলৈ বাকী আছিল। যাৰ গালৰ তিল চাই মই এদিন হিলি গৈছিলো, আজি তাই বনোৱা তিলৰ লাড়ু খাই মোৰ দাঁত এপাৰি হিলি গ'ল। কোনোবাই মেজি বুলি জ্বলাই নিদিলেহে ৰক্ষা। ঘৰত চিলিণ্ডাৰ দাঙিব নোৱাৰা পুত্ৰধনৰ কাৰ্যকলাপ নিৰীক্ষণ কৰি আছে মাকে। বাৰু বন্ধুসকল, সকলোলৈকে আকৌ এবাৰ ভোগালী বিহুৰ আন্তৰিক শুভকামনা জনালোঁ। যদি কিবা কথা সুধিবলগীয়া থাকে মোক ইনষ্টাগ্ৰামত ক'ব পাৰে, মই 24 ঘণ্টাৰ ভিতৰত ৰিপ্লাই দিম। ভিডিঅ'টো চাই কেনেকুৱা পালে নিশ্চয় লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আকৌ এটা নতুন ভিডিঅ'ৰ লগত লগ পোৱাৰ আশাৰে বাই বাই।